অসিনাকি মনৰ মানুহ সহযোগ কৰিছে ৰিন এডভান্স পাউডাৰ। এদিন অফিচৰ চি এম ও হোৱা, সেইকাৰণে মই মোৰ পাৰফৰ্মেন্স কোম্পানী হাতে বিচৰাতকৈ ভাল কৰিব বিচাৰো। তোমাৰ এমৰ মাজত আমি বৰ দুখৰ হৈ পৰিম আৰু এদিন নোহোৱা হৈ যাম। প্লিজ তেনেকৈ নকবা না। চাচোন কি এইটো, ঘড়ি তোমাৰ কাৰণে আনিছো, কিন্তু আজিতো জানো আজি একো স্পেচিয়েল ডে নহয়। তেন্তে আচলতে এইকেইদিন আমাৰ জীৱনত যিবোৰ ঘটনা ঘটি আছে তাৰ পিছত তোমাক কেনেকৈ গিফ্ট দিয়াটো অস্বাভাৱিক যেনেই লাগে, তথাপিও কি বুবালি, কিয় জানো কালি ৰাতিৰ পৰা তোমাক এটা গিফ্ট কৰিবলৈ বৰ মন গৈ আছিল, সেইকাৰণে মা পুবালি অলপ ভাল পাইছেনে? মা অলপ ভাল পাইছো। ডক্টৰে কি বুলি কৈছে জানো? কি কৈছে ধনেহে জানে, সিহে ডাক্তৰৰ লগত কথা পাতিছিলেগে। হ'ব দিয়ক মা, পাৰিম মোকটো লগে লগে খবৰ এটা দিব পাৰিলেহেঁতেন, মই এতিয়া ফোন কৰোঁতেহে গম পাইছো। তাৰ গাত একো দোষ নাই, ৰাতিপুৱাতে মূৰটো ঘূৰাই পৰি যাবলৈ লোৱাত ধনে লৰালৰিকৈ ডাক্তৰৰ ওচৰলৈ লৈ গ'ল, তাৰ পৰা আহি আকৌ একো নোখোৱা নোবোৱাকৈ সি অফিচলৈ গৈছেগৈ। আপুনি কিবা খালেনে? খাবলৈ দেখোন মনেই যোৱা নাই। মন নগ'লেই নহ'ব নহয়, জোৰ কৰি হ'লেও খাব লাগিব। ৰ'ব মই কিবা এটা বনাই লৈ আহোঁ। নালাগে পুবালি, এতিয়া একেবাৰে ভোক লগা নাই। এতিয়া আৰু কিবা ঔষধ খাবলগীয়া আছে নেকি মা? নাই, আবেলিহে কিবা এটা আছে। কোনটো আছে জানো? ধনে কিবা এটা দেখুৱাই থৈ গৈছিলে। ঔষধকেইটা ক'ত আছে মা? সেই টেবুলখনতে আছে, চোৱাচোন। অ' মা, ঔষধকেইটাৰ ওপৰত কোনটো কেতিয়া খাব লাগে লিখি দিওঁ নেকি, চাই চাই খাব পাৰিব? অঁ দিয়া। সদায় মোৰ কাষতে থাকিলাহেঁতেন। মইতো সদায় আপোনাৰ ওচৰতে আছো। আৰু তোমাৰ মা দেউতা? মোৰতো নিজৰ কিছুমান আশা আছে, সপোন আছে। তোমাৰ মা দেউতাই জানো মনত কষ্ট নাপাব? তপনে যদি মনত কষ্ট পায় মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰি। তোমালোক আমাতকৈ বহুত ধনী মানুহ। মৰম চেনেহ ভালপোৱা এইবোৰ দেখোন এইখন ঘৰত ভৰি আছে মা। যদি তুমি ইয়াত কষ্ট পোৱা, এহাল মৰমীয়াল মাক দেউতাকৰ পৰা পোৱা আদৰ, মনৰ মানুহজনৰ পৰা পোৱা মৰম,
জিয়াই থাকিবলৈ আৰু কি লাগে মা? পুবালি, তুমি যদি আমাৰ ঘৰলৈ যোৱাই সেই কথাটো মোক আগতে ক'ব লাগিছিল। কিয় ক'ব লাগে? সেইখনটো মোৰ নিজৰ ঘৰ। নিজৰ ঘৰখনলৈ যাবলৈ তোমাৰ পাৰ্মিশ্যন ল'ব লাগিব নেকি? ইয়াতে বহু। কি চাইছা? তোমাৰ চকুজুৰি কি দেখিছা? কিছু আশা, কিছু সপোন। লাহে লাহে তোমাৰ চকুলৈ চাবলৈ মোৰ ভয় লগা হৈ আহিছে। কিয়? যদি মই তোমাৰ সপোনবোৰ, তোমাৰ আশাবোৰ পূৰণ কৰিব নোৱাৰো, যদি মোৰ কাৰণে তোমাৰ সপোনবোৰ ভাগি থানবান হৈ যায়। তুমি মোৰ দুচকুৰ আশাবোৰ দেখিলা, সপোনবোৰ দেখিলা, কিন্তু এটা বস্তু নেদেখিলা। কি পুবালি? প্ৰতিশ্ৰুতি। যি কথা আছে সোনকালে কোৱা, এনেকৈ ৰৈ থাকিবলৈ টাইম নাই মোৰ। কিয় টাইম নাই? ক'লৈ যোৱা তুমি? সেইবোৰ জনা তোমাৰ কোনো দৰকাৰ নাই। আছে, দৰকাৰ আছে। আপুনি ঘৰলৈ আহিবই নালাগিছিল, তাক দুই চৰ লগাই দিব লাগিছিল। আহিলোহেঁতেন, কিন্তু লগত জিউ আছিল, বদনামটো জিউৰ হ'লহেঁতেন। এই ছোৱালীজনীৰ কাৰণে এটা দিনো শান্তিত থাকিব নোৱাৰা হৈছো। যি দেখিছো সি আকৌ জিউৰ ব্ৰেইনটো ৱাশ্ব কৰিব পৰিবই। টকা পইচা সা সম্পত্তিৰ লোভত সি সকলো কৰিব। এই জিৱে এই কথাটো বুজি নাপায় নহয়। আৰু কালি তপনৰ কথা কওঁতে তাই কি ৰিয়েক্ট কৰিলে দেখিলে? আজি আহক ৰূপা। কি বুলি ভাবিছা তুমি নিজকে? ৰাস্তাই ঘাটে কাজিয়া কৰি মাৰপিট কৰি নিজকে কি সজাব বিচাৰিছা তুমি? That's not your business. নিজৰ কামত মন দি। কিয় কষ্ট দিছা তুমি মোক? মইতো একো কষ্ট দিয়া নাই। দিছা, তুমি মোক কষ্ট দিছা, নিজক কষ্ট দিছা। সেইবোৰ ইমোশ্যনেল কথা কৈ মোৰ আগত একো লাভ নাই। তপন, ক'লৈ যোৱা তুমি? মই সুধিছো ক'লৈ যোৱা তুমি? এইবোৰ ফালতু কথা পাতি টাইম ৱেষ্ট কৰি থাকিবলৈ মোৰ হাতত সময় নাই। তুমি নিজৰ পৰা পলাই ফুৰিছা, মোৰ চকুত চকুতহে কথা কোৱাৰ সাহস হেৰুৱাই পেলাইছা তুমি।
তুমি হাজার বার মোর বিশ্বাসঘাতকতা করলেও মই আনের মুখত তোমার বিপক্ষে একটা শব্দ শুনব নিবিচার প্লিজ তপন তেনকা নকরবা একটা ভাল লড়া বলে মানে মা পাপার আগত অহংকার করেছিল সেই অহংকার শেষ হয়ে যাবলে নিদিবা মই তোমাক অনুরোধ করছো প্লিজ তপন তপন শুনাচোন তপন প্লিজ তপন প্লিজ এনেকুৱা নকৰিবা শুনা না মোৰ তপন প্লিজ এনেকুৱা নকৰিবা শুনাচোন তুমি কিয় ইমান সলনি হৈ গলা তপন কিয় কি দুখ কৰিছিলো মই কিয় মোক ইমান শাস্তি দিছা তপন কিয়